নমস্কাৰ, আজি আমি অসমৰ তিনিগৰাকী বিশিষ্ট শিক্ষাবিদ, সংবাদসেৱী এই ষ্টুডিঅ'ত একত্ৰিত কৰিবলৈ যত্ন কৰিছোঁ আৰু তেখেতসকলৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ গণিত ভীতি সম্পৰ্কত দুই এটা কথা আলোচনা কৰিব বিচাৰিছোঁ আৰু ছাত্ৰ ছাত্ৰীসকলৰ মনৰ পৰা গণিত ভীতি কেনেকৈ দূৰ কৰিব পাৰি বা কি ধৰণেৰে ছাত্ৰ ছাত্ৰীসকলক বা শিক্ষকসকলক গণিত বিষয়টোৰ প্ৰতি আগ্ৰহী কৰিব পাৰি তাৰ ওপৰত আমি আলোচনা কৰিম। আমি আলোচক হিচাপে আমাৰ মাজলৈ মাতি আনিছোঁ অসম মাধ্যমিক শিক্ষা পৰিষদৰ প্ৰাক্তন শৈক্ষিক বিষয়া শ্ৰী আৰতী ভট্টাচাৰ্যী, অসম বিজ্ঞান প্ৰযুক্তিবিদ্যা আৰু পৰিৱেশ পৰিষদৰ বিজ্ঞানী ডক্টৰ জয়দীপ বৰুৱা আৰু এগৰাকী গণিত বিষয়ৰ অতি আগ্ৰহী ব্যক্তি তথা বৰ্তমান অসমৰ এখন আগশাৰীৰ আলোচনী সাতসৰীৰ কাৰ্যবাহী সম্পাদক শ্ৰী অতনু ভট্টাচাৰ্যী, এই তিনিওগৰাকী ব্যক্তি আমাৰ মাজত আজি এই মঞ্চত এই মজিয়াত আছে। আমি আলোচনা কৰা বিষয়টো সম্পৰ্কত কৈছোঁৱেই যে বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ যি বিকাশ, সেই বিকাশৰ ধাৰা অব্যাহত থকাৰ ক্ষেত্ৰত গণিতৰ এটা অভাৱনীয় অৱদান আছে। কিন্তু ছাত্ৰ ছাত্ৰীসকলৰ মনত যিকোনো কাৰণতেই নহওক গণিত বুলি ক'লেই এটা ভীতিগ্ৰস্ততাৰ ভাৱ প্ৰকাশ পায়, তেওঁলোক আতংকগ্ৰস্ত হয়, যিয়ে তেওঁলোকৰ পাৰদৰ্শিতাত প্ৰভাৱ পেলায় বা তেওঁলোকে আশা কৰা ধৰণেৰে নম্বৰ পাব নোৱাৰে। অৱশ্যে এইখিনিতে আমি এটা কথা ক'ব বিচাৰিছোঁ যে এখন চাৰ্টিফিকেটত গণিত বিষয়ত বা যিকোনো এটা বিষয়ত পোৱা যিটো সংখ্যাংক, সেই সংখ্যাংকটোৱে এগৰাকী ছাত্ৰীৰ শৈক্ষিক বা মানসিক পৰিসৰটোৰ মূল্যায়ন সঠিকভাৱে কৰিব নোৱাৰে। সেই হ'লেও আমি যিহেতু সদায় নম্বৰকেন্দ্ৰিক চিন্তাধাৰাৰে আমাৰ আলোচনা ৰাখোঁ বা বিভিন্ন ধৰণৰ ইণ্টাৰভিউবিলাকতো আমি নম্বৰকেন্দ্ৰিক কথা বতৰাবিলাকেই কওঁ, কিন্তু দেখা যায় যে খুব কম সংখ্যক ছাত্ৰ ছাত্ৰীয়ে গণিতত ভাল নম্বৰ পায় আৰু বহু সংখ্যক ছাত্ৰ ছাত্ৰীয়ে গণিতত কম নম্বৰ পায়। আৰু বিশেষকৈ আমি দেখিছোঁ হাইস্কুল শিক্ষান্ত পৰীক্ষাটো গণিতৰ কাৰণেই এটা বুজন সংখ্যক ছাত্ৰ ছাত্ৰীয়ে ভাল ফলাফল দেখুৱাব নোৱাৰে। গতিকে এই সম্পৰ্কত আমি আলোচনা কৰিম। মই পুনতেই আমাৰ মাজত থকা শৈক্ষিক প্ৰাক্তন শৈক্ষিক বিষয়া আৰতী বাইদেউক এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি ওৰেটো জীৱন আপুনি প্ৰথম অৱস্থাত এগৰাকী শিক্ষয়িত্ৰী আছিল, গুৱাহাটীৰ এখন আগশাৰীৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক আছিল, পৰৱৰ্তী পৰ্যায়ত আপুনি ছেবাৰ এগৰাকী শৈক্ষিক বিষয়া হ'ল আৰু পৰীক্ষা নিয়ন্ত্ৰকৰ দায়িত্বটো আপুনি আছিলে। আপুনি আপোনাৰ জীৱনত বা আপোনাৰ এই শৈক্ষিক বিষয়া হিচাপে যি ধৰণেৰে কাৰ্যনিৰ্বাহ কৰিছিল সেই ক্ষেত্ৰত আপুনি গণিত ভীতিটো, শিক্ষাৰ্থীসকলৰ মনত থকা এই গণিত ভীতিটো আপুনি কি ধৰণেৰে বিশ্লেষণ কৰিব বিচাৰে বা এই বস্তুটোৰ কিবা এটা তাৰ মূল বা শিপা বা আমি কি ধৰণেৰে সেই বস্তুটোৰ বিকাশ ঘটিছে, গণিত ভীতিটোৱে ছাত্ৰ ছাত্ৰীসকলক আতংকিত কৰাৰ কাৰণটো কি বুলি আপুনি ভাবে? এতিয়া প্ৰাথমিক বিদ্যালয়তে এতিয়া আমাক শিক্ষাটো বাধ্যতামূলক হৈছে, তথাপি দেখা যায় যে গণিতৰ কাৰণে বহুত ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয় এৰি গুচি আহে। ইয়াৰ প্ৰথম কথাটো হৈছে ঘৰুৱা পৰিৱেশ। ঘৰুৱা পৰিৱেশত দুটা ধৰণৰ ফেমিলি আমি পৰিয়াল দেখিবলৈ পাওঁ, কিছুমান মাক দেউতাক হৈছে শিক্ষিত আৰু কিছু সংখ্যক পৰিয়ালত মাক দেউতাক অশিক্ষিত থাকে। শিক্ষিতসকলেও কৰে কি, ছাত্ৰ ছাত্ৰীসকলক প্ৰাথমিক বিদ্যালয়ত নাম ভৰ্তি কৰাৰ পিছতে টিউচন দিয়া আৰম্ভ কৰে। তেওঁলোকক পিতৃ মাতৃয়ে বিভিন্ন কাৰ্যত তেওঁলোকে যুক্ত হৈ থকাৰ কাৰণে ছাত্ৰ ছাত্ৰীক নিজৰ সন্তানক চাবলৈ সময় নাপায়, তাৰ কাৰণে তেওঁলোকে অনুশীলন কৰিব নোৱাৰে। তাৰ উপৰিও তেওঁলোকৰ যিহেতু বিলাসী বস্তু বহুতো ব্যৱহাৰ কৰিবলৈ পায়, কম্পিউটাৰ পায়, মোবাইল পায়, টিভি দেখে,
গতিকে তেওঁলোকৰ অনুশীলনৰ কাৰণে, গণিতৰ যিখিনি অনুশীলন লাগে সেই অনুশীলনখিনিৰ কাৰণে তেওঁলোকৰ সময়ৰ অভাৱেই পৰে আৰু পিতৃ মাতৃয়েও তেওঁলোকক নিৰ্দেশনা দিব নোৱাৰে। তাৰোপৰি আকৌ যিসকল পিতৃ মাতৃ অশিক্ষিত হয় তেওঁলোকে ছাত্ৰ ছাত্ৰী কি পঢ়িছে কি নপঢ়িছে নাজানে। আৰু বিশেষকৈ আমাৰ দিনত আমি পঢ়িছিলোঁ নেওতা মুখস্থ কৰিছিলোঁ, আজিকালি নেওতাটো প্ৰায় উঠি গৈছে। আৰু তেওঁলোক যেতিয়া বিদ্যালয়লৈ আহে, যিসকল শিক্ষক শিক্ষয়িত্ৰীয়ে তেওঁলোকক পাঠদান কৰে, বহুত শিক্ষক শিক্ষয়িত্ৰীয়ে দেখা যায় যে তেওঁলোকৰ অনীহা আৰু তেওঁলোকৰ যিখিনি পাৰদৰ্শিতা লাগে সেইখিনি অভাৱ, আৰু তেওঁলোকৰ ছাত্ৰ ছাত্ৰীক আনন্দদায়ক হিচাপে যেনেকৈ পাঠদান কৰিব লাগে সেইখিনিৰ পৰা তেওঁলোক আঁতৰি থাকে। এতিয়া আমি দেখিছোঁ যে এছ চি আৰ টিৰ যিখিনি পাঠ্যপুথি আছে বা অন্যান্য পাঠ্যপুথিটো দেখিছোঁ বৰ্তমান চাইল্ড চেণ্ট্ৰিক হৈ গৈছে। কিন্তু তেওঁলোকৰ যি ধৰণে পাঠবিলাক আগুৱাই লৈ যায় সেইধৰণে শিক্ষক শিক্ষয়িত্ৰীসকলে কিন্তু সেইধৰণে পাঠটো আগুৱাই নিনিয়ে। তেওঁলোকে পুৰণা পদ্ধতিতে, তেওঁলোকে আগৰ পৰা যেনেকৈ কৰি আহিছে সেই পদ্ধতিতে পঢ়াই থাকে। পঢ়াৰ ফলত ছাত্ৰ ছাত্ৰীসকলে সেই জ্ঞানটো, তেওঁলোকে সঠিক জ্ঞানটো পাবলৈ অপাৰগ হয়। তাৰোপৰিও ছাত্ৰ ছাত্ৰীসকলৰ প্ৰাইমেৰী ছেকশ্যনত দেখা যায় তেওঁলোকে ক্ষতি কৰে, স্কুললৈ সময়মতে নাহে বা তেওঁলোকে সঘনে তেওঁলোকে বিৰত থাকে। তাৰ ফলতো হয় যিহেতু গণিত বিষয়টো এটা শিকলি নিচিনা, এটা পাঠ যদি তেওঁলোকে নপঢ়ে পিছৰ পাঠটোলৈ আগুৱাই যাব নোৱাৰে। তেনেকৈ গৈ থাকোঁতে পাঠবিলাকৰ নুবুজাৰ সংখ্যাটো তেওঁলোকৰ পাহাৰ সদৃশ হৈ যায়, সেইকাৰণে তেওঁলোকে এটা ভীতিত আহি যায়। তাৰোপৰি তেওঁলোকে সেইবিলাক মুখস্থ কৰে, মুখস্থ কৰি পৰীক্ষা হলত যেতিয়া বহে সেই মুখস্থখিনি পাহৰি যায়, পাহৰি যোৱাৰ ফলত গণিতৰ প্ৰতি তেওঁলোকৰ এটা ভয়, এটা ভাৱ এটা আহি যায়। তাৰোপৰি আকৌ শিক্ষক শিক্ষয়িত্ৰীসকলৰ প্ৰশিক্ষণৰ প্ৰয়োজন, বিশেষভাৱে গণিতৰ শিক্ষক শিক্ষয়িত্ৰীৰ প্ৰশিক্ষণৰ প্ৰয়োজন। তেওঁলোকে হাতে কামে কেনেকৈ গণিত শিকাব লাগে, তাৰোপৰি তেওঁলোকে যিখিনি TLM অৰ্থাৎ টিচিং লাৰ্ণিং মেটেৰিয়েল যিখিনি ব্যৱহাৰ কৰিব লাগে সেইখিনি নকৰে। বিদ্যালয়বিলাকত আমি গ'লে দেখোঁ যে তেওঁলোকৰ জ্যামিতি বক্স আছে, কিট বক্স আছে, কিন্তু সেইটো আলমাৰীৰ ওপৰতে ধূলিয়ে মাকতিয়ে থাকে, কিন্তু সেই কিট বক্সবিলাক তেওঁলোকে ব্যৱহাৰ নকৰে। বিশেষকৈ জ্যামিতি শিকাওঁতে সেই তেওঁলোকক যদি কম্পাছডাল বোৰ্ড এখনত কেনেকৈ ব্যৱহাৰ কৰিব লাগে, তেওঁলোকে কেনেকৈ ব্যৱহাৰ কৰিব লাগে, বৃত্ত এটা কেনেকৈ আঁকিব লাগে বা ত্ৰিভুজ এটা কেনেকৈ আঁকিব লাগে সেইখিনি কথা তেওঁলোকক স্কেল পেঞ্চিল দি শিকোৱা নহয়, সেইকাৰণেও তেওঁলোকে সেই ভুল ধাৰণা এটা লৈ থাকে। এইবিলাক কাৰণতো জ্যামিতিৰ প্ৰতি তেওঁলোকৰ বিৰাগ হয়। আৰু যিবিলাক যুক্তি থাকে জ্যামিতিত, সেই যুক্তিবিলাক তেওঁলোকে যিহেতু শিক্ষকে ভালদৰে নিশিকায়, যুক্তি গণিত শিকিলে যুক্তি প্ৰৱণ হয়, তেওঁলোকে যুক্তি ভালকৈ দিবলৈ শিকে, কিন্তু যিহেতু সেই যুক্তিবিলাক দিবলৈ ভালদৰে শিকোৱা নহয়, পাঠটো ভালকৈ অধ্যয়ন কৰিবলৈ তেওঁলোকক দিয়া নহয়, সেইকাৰণেও জ্যামিতিত তেওঁলোকে বিশেষভাৱে দুৰ্বল হয়। আপুনি বাইদেউ যথেষ্ট তাৎপৰ্যপূৰ্ণ কথা কৈছে যে ধৰক আমাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ তেওঁলোকৰ পঢ়োৱাৰ যিটো পদ্ধতি, সেই পঢ়োৱাৰ পদ্ধতিৰ ওপৰত কৈছে। আমি পৰৱৰ্তী পৰ্যায়লৈ সেই বিষয়ত আমি আলোচনা কৰিম। কিন্তু আপুনি পুনতে কোৱা কথাটো হ'ল এইটো যে আমাৰ অসম কেন্দ্ৰিকেই আমি বাৰু আলোচনা কৰিছোঁ যে আমাৰ সমাজত আমি দেখিছোঁ যে দুই শ্ৰেণীৰ মানুহ আছে, এক শ্ৰেণীৰ মানুহৰ সম্পদশালী আৰু এক শ্ৰেণী নহয়, তাৰ লগে লগে এক শ্ৰেণীৰ মানুহ শিক্ষিত, এক শ্ৰেণীৰ মানুহ শিক্ষিত নহয়। কিন্তু তৎসত্ত্বেও আমি পাৰিসাংখ্যিক দৃষ্টিকোণৰ পৰা যদি চাওঁ, আজি ভাৰতবৰ্ষৰ শিক্ষিতৰ হাৰ প্ৰায় 75%। গতিকে এটা সৰহসংখ্যক মানুহ শিক্ষিত বুলি আমি ধৰি লৈছোঁ। গতিকে আপোনাৰ ক্ষেত্ৰত এটা বস্তু হয়তো আমাৰ আহিব পাৰে নেকি, যে সেই বস্তুটো আমি চাব লাগিব যে ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক যে তেওঁলোকৰ যিটো ভীতিগ্ৰস্ততা, সেই ভীতিগ্ৰস্ততাটোৰ ক্ষেত্ৰত তেওঁলোক আক্ৰান্ত হৈয়েই তেওঁলোকে হয়তো অনুশীলন কম কৰে। আমি প্ৰাৰম্ভিক পৰ্যায়ত সেই কথাখিনি, ছাত্ৰ ছাত্ৰী কেন্দ্ৰিক কথাখিনি আমি অলপ আলোচনা কৰিম। কাৰণ যে শিক্ষাৰ ক্ষেত্ৰত এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীৰ অংশগ্ৰহণ সম্পূৰ্ণ এটা থাকিব লাগিব। তাৰ পৰৱৰ্তী পৰ্যায়ত হয়তো আমি বিভিন্ন পৰিৱেশৰ কথা আহিব, মাক দেউতাকৰ কথা আহিব, আমাৰ ছ'চিঅ' ইকনমিক ষ্টেটাছৰ কথা আহিব, এনেকুৱা কথাখিনি আমি পৰ্যায়ক্ৰমে আলোচনা কৰিম। তথাপিও আপুনি যথেষ্ট তাৎপৰ্যভাৱে আগবঢ়াইছে বহুখিনি কথা। এতিয়া আপোনাৰ কথাখিনিৰ ওপৰত ভিত্তি কৰি আমাৰ মাজত আছে অতনু ভট্টাচাৰ্য ডাঙৰীয়া, তেখেত এজন গণমাধ্যমৰ লগত জড়িত ব্যক্তি হিচাপে। মই আপোনাক এটা ভট্টাচাৰ্য ডাঙৰীয়া সুধিব বিচাৰিছোঁ যে নগৰ আৰু গাঁও
আমাৰ অসমত এটা ধৰি ল'লোঁ, অসমত এটা দুটা পৰিৱেশ। আমি নগৰৰ পৰিৱেশত ছাত্ৰ ছাত্ৰীৰ ভীতিগ্ৰস্ততাটো আৰু গাঁৱৰ পৰিৱেশত ছাত্ৰ ছাত্ৰীৰ ভীতিগ্ৰস্ততাটোৰ মাজত কিবা হয়তো প্ৰভেদ থাকিব পাৰে। গতিকে এগৰাকী গণমাধ্যমৰ ব্যক্তি হিচাপে আপুনি এনেকুৱা ধৰণৰ আপোনাৰ কোনো তথ্য বা এনেকুৱা ধৰণেৰে আপুনি কিবা বিশ্লেষণ কৰিব পাৰে নেকি যে নগৰকেন্দ্ৰিক ছাত্ৰ ছাত্ৰীসকলৰ যিটো এক্সপ'জাৰ বা তেওঁলোকে যি ধৰণেৰে সুবিধাবিলাক পায়, গাঁও অঞ্চলত ছাত্ৰ ছাত্ৰীৰ সুবিধাবিলাক কম পায়, বা শিক্ষকৰ পৰ্যাপ্ত ক'ৰবাত হয়তো হয় ক'ৰবাত নহয়, তেনেকুৱা ধৰণৰ ক্ষেত্ৰত এই যিটো আমি ভীতিগ্ৰস্ততাৰ কথা কৈছোঁ সেইটো গাঁও আৰু নগৰৰ ক্ষেত্ৰত কিবা এটা পাৰ্থক্য থাকিব পাৰে নেকি বা কি ধৰণেৰে আমি সেইটো বিশ্লেষণ কৰিব পৰা যায়? গাঁও আৰু নগৰৰ কথা যিটো আপুনি কৈছে, গাঁও আৰু নগৰৰ পাৰ্থক্যবিলাক ক্ৰমান্বয়ে কমি আহিছে। এতিয়া আপুনি দুটা দশক বা তিনিটা দশক আগত আমাৰ অসমৰ যিবিলাক গাঁও দেখিছিলে, গাঁৱৰ সেই ছবিখন এতিয়া নাই। ইয়াৰ কাৰণটো হ'ল যোগাযোগৰ ব্যৱস্থা, বিশেষকৈ আপোনাৰ দূৰসংযোগৰ ব্যৱস্থাবিলাক ইমান ক্ষিপ্ৰগতিত হৈ গৈছে যে গাঁও সম্পৰ্কে আমাৰ যিটো ধাৰণা আছিল এতিয়া সেইটো নাই। হাতত থকা মোবাইল হেণ্ডছেটটোৰ জৰিয়তে গাঁৱৰ ল'ৰা এজনেও গোটেই পৃথিৱীখনেই দেখা পাই আছে। কিন্তু এটা কথা পাৰ্থক্যৰ এটা ঠাই আছে, সেইটো হ'ল যে যিহেতু যদিও এই যোগাযোগৰ মাধ্যমবোৰ আছে, তথাপি হাতে কামে দেখুৱাই দিয়া মানুহৰ সংখ্যাটো গাঁৱত কম হ'ব, নগৰত বেছি হ'ব। হয়তো এই কথাটো আমাৰ যিটো নগৰীকৰণ প্ৰবৃত্তি যে মানুহৰ নগৰত থকাৰ এটা প্ৰৱণতা, সেইকাৰণে গাঁৱৰ মানুহে, গাঁৱৰ যিখিনি মানুহ সচেতন পৰিয়াল, তেওঁলোকে ভাবে তেওঁলোকৰ ল'ৰা ছোৱালীক নগৰলৈ লৈ যাব লাগিব, আৰু সেই নগৰীকৰণটো তেনেকেই বাঢ়ি আহে যে নিজৰ ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ স্বাৰ্থতেই তেওঁলোকে অকণমান দৃষ্টান্ত কিছুমান নিজে চকুৰে দেখক, এই ধৰণৰ কথা এটা থাকে। সেইকাৰণে তেওঁলোকে নগৰমুখী হয়, যদিও নগৰমুখী হোৱাৰ আন কাৰণো থাকে, কিন্তু ল'ৰা ছোৱালীৰ শিক্ষাৰ ব্যৱস্থাটোৰো এটা প্ৰধান কাৰণ। আৰু নগৰমুখী হোৱাৰ পাছত সেইটো অৱশ্যে নিশ্চিত নহয় যে তাত আহিয়েই তেওঁলোকে সেই ভীতিগ্ৰস্ততাৰ পৰা মানে মুক্ত হ'ব পাৰিব। ইয়াৰ কাৰণটো আচলতে মই ভাবোঁ যে গণিতৰ যিটো ভীতিগ্ৰস্ততা সেইটো বহুত পৰিমাণে এটা পৰম্পৰাগত, মানে বহুত বছৰ পুৰণি কথা এটা, সেইটো নতুনকৈ হোৱা কথা নহয়। মানে এক প্ৰকাৰৰ এইটো আমি উৰা বাতৰি বা এটা উপৰুৱাকৈ কোৱা কথাও হ'ব পাৰে। নহয়, মই তেনেকৈও নাভাবোঁ। মই ভাবোঁ যে ভীতিগ্ৰস্ততা হোৱাৰ কাৰণ যদি আমি ফঁহিয়াই চাব খোজোঁ, আন বিষয় ভাল পায় কিন্তু গণিত বেয়া পায় বা ভয় কৰে, তাৰ কাৰণ কি হ'ব পাৰে? কাৰণটো হ'ল এটা মনস্তাত্ত্বিক দিশৰ পৰা আপুনি মন কৰিব, যিকোনো এজন ছাত্ৰ ছাত্ৰীয়ে তেওঁলোকে কথা এটা, তথ্য এটা মনত ৰাখিবলৈ তাৰ লগত এটা কাহিনী সম্পৰ্কিত হৈ থাকিলে তেওঁলোকে সহজ পায়, গল্পৰ দৰে কাহিনীৰ দৰে কিবা থাকিলে সহজ পায়, আৰু সেইটো পৰীক্ষা হলত, পৰীক্ষা গৃহত গৈ পেলাই লিখিবলৈ হ'লেও তেওঁলোকৰ সেই কথাটোৱে যদি ছাপৰ্ট কৰে তেওঁলোকৰ সুবিধা হয়। সেইকাৰণে আজি বুৰঞ্জী বিষয়ক এটা প্ৰশ্ন বা সাহিত্য বিষয়ক এটা প্ৰশ্ন শুদ্ধভাৱে, যিটোক একিউৰেটলি বুলি কওঁ, নাজানিলেও এজন ছাত্ৰই তাক এটেম্প্ট কৰিব পাৰে, উত্তৰটো মোটামুটিভাৱে লিখিব পাৰে। তেওঁৰ ভুল হ'ব পাৰে, কিন্তু তেওঁ এইটো জানে যে মই সঠিকভাৱে লিখা নাই, কিন্তু মই তাত দুই নম্বৰ পাম, চাৰি নম্বৰ থকা প্ৰশ্ন এটাত। সেইটো আজিৰ কথা নহয়, আপোনাৰ ছাত্ৰ জীৱনৰ, আমাৰ ছাত্ৰ জীৱনৰ কথাটো সেই তেনেকেই আহিছিলে। কিন্তু গণিতত বা বিজ্ঞানতো সামগ্ৰিকভাৱে আমি ক'বই পাৰোঁ, আন্দাজ, ধাৰণা এইবিলাকে কাম নচলে, তাত আমি সম্পূৰ্ণ শুদ্ধ একুৰেট কথা হ'ব লাগিব। আৰু আজিৰ পৰা তিনি দশক চাৰি দশক আগলৈকে নম্বৰ দিয়াৰ যিটো পদ্ধতি, তাত তেনেকুৱাই আছিলে যে কোনোবাই যদি ভুল কৰিছে, কাষেৰে গ'লেই নহ'ব উত্তৰটো, ওচৰেৰে গ'লেই নহ'ব, যদি একিউৰেট উত্তৰটো হোৱা নাই, যথাযথ যদি হোৱা নাই, তেনেহ'লে শূন্য নম্বৰ পাব। এই কথাটোৱে অইন সকলো বিষয়ৰ লগত গণিতক বেলেগ কৰিছিলে। কিন্তু এতিয়া পৰ্যায়ক্ৰমে আমাৰ বস্তুবিলাকৰ সলনি হৈছে, নম্বৰ পদ্ধতি সলনি হৈছে, কিন্তু সেই ভয়ৰ পৰম্পৰাটো হয়তো কিছু পৰিমাণে সেইটো আমি মজ্জাগতভাৱে আমি হয়তো বহন কৰি আছোঁ। এতিয়া বহুত সলনি হৈছে। আৰু এটা কথা বাইদেউ ঠিকেই কৈছে যে বিশেষকৈ মেথমেটিক্সৰ কাৰণে, গণিতৰ কাৰণে এক ধৰণৰ নিয়মানুৱৰ্তিতা লাগে। সেই নিয়মানুৱৰ্তিতা এনেকুৱা যে আপুনি গণিতৰ সৈতে কিছুদিন সম্পৰ্ক নাৰাখি আকৌ বহুদিনৰ পিছত, বিৰতিৰ পিছত আকৌ গণিতলৈ ঘূৰি আহিলে আপোনাৰ গণিত শিক্ষা নহয়। ই এটা নিৰৱচ্ছিন্ন এটা প্ৰক্ৰিয়া, গণিতৰ লগত সম্পৰ্ক ৰাখি থাকিব লাগিব সদায়, সেইটো এটা ডিচিপ্লিন।
সেই ডিসিপ্লিনটো রাখিব যিখিনি রাখিব নোৱাৰে তেওঁলোকে কিয় নোৱাৰে? কিছুমান ডিষ্টৰশ্যন, তেওঁলোকৰ মনসংযোগ, ব্যাঘাত জন্ম কিছুমান কাৰক সমাজত থাকিব লাগিব বা ঘৰৰ পৰিৱেশটো তেনেকুৱা হ'ব লাগিব। গতিকে বাইদেউ সেই কথাটোৰ কাৰণ হিচাপে এটা কথা কৈছে, আৰু সেইটোও হয় যে এতিয়া নানান গেজেট, ইলেক্ট্ৰনিক গেজেট এইবিলাকে মানুহক, ল'ৰা ছোৱালীক এনেকৈ ব্যস্ত কৰি ৰাখিছে বা প্ৰলোভন দিছে যে তেওঁলোকে পৰ্যাপ্ত সময় সেইবোৰত লাগি থকাৰ ফলত গণিতত দিবলগীয়া সময়খিনি তেওঁলোকে দিব নোৱাৰে বা নিদিয়ে। এইটো এটা আপুনি যথেষ্ট তাৎপৰ্যপূৰ্ণ কথা যে মানে গণিত বিষয়টো আমি অনুশীলনৰ এটা বিশেষ গুৰুত্বপূৰ্ণ দিশ, যে যদি ভাল ধৰণে অনুশীলন কৰা নাযায়, যে তেওঁলোকৰ এতিয়া হয়তো তেওঁলোকৰ মনবিলাক পঢ়া শুনাৰ পৰা অন্যফালে লৈ যোৱাৰ কাৰণে আমাৰ সমাজত এতিয়া বিভিন্ন আহিলা উপলব্ধ হৈ আছে, গতিকে সেইবিলাকৰ কাৰণে মানুহবিলাক আকৰ্ষিত। গতিকে হয়তো এই কথাটোত আমি এনেকুৱাও, আপুনি দুটা কথা কৈছে যে আমি গল্প বা আমোদজনকভাৱে গণিতটো উপস্থাপন কৰিব লাগে, বা আজিৰ তাৰিখত যি ধৰণেৰে আমি কৈ থাকোঁ ICT এনেবল্ড লাৰ্ণিং, যে ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি, তথ্য প্ৰযুক্তিৰ দ্বাৰা আমি শিকাব লাগে। গতিকে হয়তো আমি এনেকুৱা এটা ক'ব পাৰোঁ যে গণিতটো আমি যদি ছাত্ৰ ছাত্ৰীক মনোগ্ৰাহীকৈ শিকাবলগীয়া হয়, তেনেহ'লে হয়তো আমি এনেকুৱা ধৰণৰ প্ৰযুক্তিৰো সহায় ল'বলগীয়া হ'ব পাৰে। আৰু মই অকণমান সংযোগ কৰিব খুজিছোঁ, এইটো বহু পৰিমাণে নিৰ্ভৰ কৰে শিক্ষকজনৰ ওপৰতো। কাৰণ মোৰ অভিজ্ঞতা আছে একেখন বিদ্যালয়ৰ একেটা শ্ৰেণীৰ দুটা শাখা থাকে। আপুনি খবৰ ল'লে হয়তো বহুত বিদ্যালয় তেনেকৈ দেখিব, দুটা শাখা থাকে, তাৰে এটা শাখাত শিক্ষকৰ মানে তেওঁৰ কৃতিত্বৰ কাৰণেই সেই শাখাটোত তেওঁ পাৰে আৰু ছাত্ৰ ছাত্ৰীয়ে সেই শিক্ষকজনক ভাল পায়, গণিত ভাল পোৱা হয়। সিটো শাখাত শিক্ষকজন বেয়া কাৰণে ছাত্ৰ ছাত্ৰীখিনিয়ে নোৱাৰা হৈ যায়। তেওঁলোকৰ অভিভাৱকে আহি পেলাই আহি প্ৰধান শিক্ষয়িত্ৰীক বা প্ৰধান শিক্ষকক কয় যে আমাৰ মোৰ ছোৱালীজনী বা মোৰ ল'ৰাটোৰ ছেকশ্যনটো, শাখাটো সলনি কৰি দিয়ক। হয়, তাৰ পৰাই আপুনি গম পাব যে তাৰ শিক্ষকৰ পাৰ্থক্যটো এটা বহুত ডাঙৰ এটা। আমি সেই শিক্ষকৰ যিটো কথা আমি পৰৱৰ্তী পৰ্যায়লৈ আলোচনা কৰিম। আমাৰ মাজত থকা ডক্টৰ জয়দীপ বৰুৱা, তেখেত এগৰাকী বিশিষ্ট বিজ্ঞানী আৰু আসাম ছায়েন্স টেকন'লজি এণ্ড এনভাইৰনমেণ্ট কাউন্সিলৰ লগত জড়িত, আৰু ডিপাৰ্টমেণ্ট অফ ছায়েন্স এণ্ড টেকন'লজিৰো তেখেতে বিভিন্ন প্ৰজেক্টত কাম কৰি আছে, আৰু তেখেত ৰসায়ন বিজ্ঞানৰ যদিও এগৰাকী ছাত্ৰ আছিলে। মই বৰুৱা ডাঙৰীয়াক এটা কথা সুধিব বিচাৰিছোঁ যে আপুনি ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যত আপুনি গৈছে বা অসমৰ বিভিন্ন অঞ্চলত আপুনি বৈজ্ঞানিক প্ৰজেক্টবিলাকত কাম কৰিছে, এতিয়া আমি যিটো গণিত ভীতি বুলি কওঁ, আমি ৰসায়ন বিজ্ঞান ভীতি বা ইংৰাজী ভীতি বা আমি এই ধৰণেৰে আমি একো কোৱা নাই, কিন্তু গণিত ভীতি শব্দটো আমাৰ এটা সমাজত এনেকুৱা হৈ গ'ল যে এটা অন্যান্য ধৰণৰ নিগেটিভ, ঋণাত্মক কথাবিলাকৰ নিচিনাকৈ গণিত ভীতি শব্দটো আমাৰ এটা প্ৰচলিত হৈ গৈছে। আমি পদাৰ্থ বিজ্ঞান ভীতি বুলি কেতিয়াও কোৱা নাই। গতিকে আপুনি এই গণিত ভীতি বস্তুটো এগৰাকী বিজ্ঞানী হিচাপে আপুনি কি ধৰণে বিশ্লেষণ কৰিব? আচলতে যিটো কথা বাইদেৱে কৈ গ'ল, শ্ৰীযুত ভট্টাচাৰ্যই কৈ গ'ল যে গণিত ভীতিটো আচলতে এটা আমাৰ এটা কি পৰম্পৰাৰ নিচিনা হৈ গৈছে একদম আৰম্ভণিৰ পৰাই। আৰু যিটো আৰু এটা কথা আলোচনা কৰিলে যে গাঁৱৰ কথা চহৰৰ কথা, এই দুইটা গোটেইখিনি কথা যদি মিলাই পেলাই চাওঁ, গণিত ভীতিটো ল'ৰা ছোৱালীৰ মনত কিয় আহে, একাংশ এচাম ল'ৰা ছোৱালীৰ মনত কিয় আহে, গোটেই পৰিৱেশটো প্ৰথম ঘৰখনৰ পৰাই আৰম্ভ হয়। ঘৰখনৰ পৰা এইকাৰণেই আৰম্ভ হয় যে আজিকালি এনেকুৱা হৈছে আমাৰ যিখিনি বিশেষকৈ যিখিনি শিক্ষিত অভিভাৱক, তেওঁলোকৰ উচ্চাকাংক্ষাটো বহুত বেছি, গতিকে ল'ৰা ছোৱালীক গণিতটো প্ৰথমতে এটা ফৰ্চ লাৰ্ণিং, অংক কৰিবই লাগিব এনেকুৱা এটা বাধ্যবাধকতাৰ মাজত অনা যায়। আৰু পাঠ্যপুথিত থকা প্ৰথম দিনাৰ একেবাৰে নেওতা মুখস্থ কৰাৰ পৰা গোটেই প্ৰচেছটো এনেকুৱা এটা তেওঁলোকক ভয় লগাই দিয়া যায়। আজিৰ ভিতৰত মই নিজে নিজৰ অভিজ্ঞতাৰ পৰা কৈ আছোঁ দেই, নিজৰ মোৰ চাৰিওফালে যিবিলাক ল'ৰা ছোৱালী দেখি আছোঁ, মই গাঁৱলৈ পিছত আহিম অকণমান, এনেকুৱা এটা অৱস্থা হয় তো যোগ নেতাখন আজি আৰু কাইলৈ ভিতৰত মুখস্থ কৰি দিব লাগিব। স্কুলত কৈছে নে নকৈছে নাজানো, অভিভাৱকে এনেকুৱা এটা অৱস্থা কৰে কৰিবই লাগিব। আৰু তাৰ কাৰণে এনেকুৱা বেছি এটা অত্যাচাৰ পৰ্যায়লৈ লৈ যোৱা যায়,
আর নেতাখন এই দুদিনত কেতিয়াও মুখস্থ করব নয় যোগ নেতাখন পুরন নেতাখন তো এসপ্তাহ মানে একদম নিজে দেখার ঘটনা কাহিনীর পর গেছে দুই চারিটা লড়া ছলী শেষত এনেকা হয়গে প্রথম তিন চারি মাহর ভিতর অঙ্কর প্রতি একবারে আকর্ষণ তো নাইকিয়া হয়ে পড়ে আর দ্বিতীয় কথাটা হল কি এই যে নেওতা দুই দুগুণ চারি কেনকে কিয় হল নেওতা হিসাবে মুখস্থ করেছে কিতাবত কিন্তু বাইদেউ কমতে দিয়া আছে দুই দুগুণ চারি কি ধুনকে ব্যাখ্যা করা আছে কেইটা দুই যোগ করলে চারি হয় কেইটা তিন যোগ করলে চারি হয় ধুনকে দিয়া আছে সেইটোলে নাযায় তেওঁ নেওতাখন মুখস্থ করব লাগবে সেই প্রথম নেওতা মুখস্থ করার পরে আসলে আরম্ভ কিন্তু আমি মানে নিজের অভিজ্ঞতার পর যেটা আমি যেটা গাঁর স্কুলতে পড়েছিল আমার গছর তলত বহি যেটা নেওতা মুখস্থ করার যেটা আনন্দ আছিল মই এনেকুৱা মই এইটো মতামত কেতিয়াও নিবিচাৰোঁ যে আগৰ ভাল আছিল আজিকালি বেয়া কিন্তু কিছুমান আগৰো ভাল আছিল আমি নেওতাখন মুখস্থ নেওতাকেইখন মুখস্থ কৰোঁতে আমাক যথেষ্ট সময় স্কুলৰ ছাৰ বাইদেউ আমাক দিছিলে সেই সময়টো কিন্তু আজিকালি নাই কাৰণ আজিকালি হৈছে ইমান বেছি প্ৰতিযোগিতামূলক চহৰৰ ল'ৰা ছোৱালীয়ে সেই বহুত ল'ৰা ছোৱালী যিখিনিয়ে কোপ কৰিব পাৰে তেওঁলোকে লৈ গুচি যাব যিখিনিয়ে নোৱাৰে তেওঁলোকৰ কাৰণে এটা ডাঙৰ ভয়াৱহ অৱস্থাৰ সৃষ্টি হয় তাৰপৰা যেতিয়া ওপৰ পৰ্যায়লৈ আহি গ'ল ওপৰ পৰ্যায়লৈ অহাৰ পিছতো আমি দেখিছোঁ যে যেতিয়া তেওঁলোকৰ বীজগণিত আৰম্ভ হৈ গ'ল বীজগণিত তেওঁলোকৰ কাৰণে ডাঙৰ এটা ভয়াৱহ অৱস্থা হৈছে কাৰণ তেওঁ আগৰ বস্তু কিন্তু একো নিশিকাকৈ আহিলে নেতাকেইখন মুখস্থ কৰিলে যোগ অংককেইটা কৰিব পাৰিলে শেষত হৈগৈ তেওঁলোকৰ বীজগণিতটো আমাৰ সেই কম্পিউটাৰ টেম্পলেটৰ নিচিনা হৈ যায় এটা এক্সাম্পল দিলে এক্সাম্পল হিচাপে তোমালোকে এইটো কৰা মই এটা উদাহৰণ দিম মই এবাৰ এগৰাকী শিক্ষকৰ লগত শিক্ষাটো মোৰ তৰ্কাতৰ্কি হৈছিলে গাঁৱৰ এগৰাকী শিক্ষক দুটা ধৰক এতিয়া এটা অংক সৰল অংকত এক্স স্কোৱাৰ আছে এক্স ৱাই আছে বেলেগ বেলেগ ধৰণৰ চলক আছে এতিয়া তেওঁলোকে কৰিছে কি যোগ কৰোঁতে ধৰক থ্ৰাইছ এক্স স্কোৱাৰ প্লাছ ফ'ৰ এক্স যোগ কৰিবলৈ দিলে গতিকে এক্স স্কোৱাৰ কমন ল'লে তিনি যোগ চাৰি সাত ছেভেন এক্স স্কোৱাৰ কৰিলে এজন এগৰাকী ছাত্ৰী গ'লে সেইটো নকৰিলে এক্স স্কোৱাৰ যোগ এক্স স্কোৱাৰ যোগ এক্স স্কোৱাৰ তিনি লিখিলে তিনিটা লিখিলে ভাঙি দিলে একেবাৰে কৰি পেলাই কিমানটা এক্স স্কোৱাৰ আছে এক দুই তিনিকৈ যোগ কৰি পেলাই তেওঁলোকে ছেভেন এক্স স্কোৱাৰ লিখিলে কিন্তু কিতাপত লিখা পদ্ধতিত নকৰাৰ কাৰণে শূন্য দি দিলে এতিয়া মোৰ কথাটো হ'ল কি গালি পাৰিছে শূন্য ঠিক নহয় গালি পাৰিছে কথাটো কি ল'ৰা ছোৱালীক আমি বেলেগ ধৰণে চিন্তা কৰিবলৈ কিয় উৎসাহিত নকৰোঁ এটা অংক কিতাপত থকা নিয়মতে কৰিব লাগিব নে তেওঁ নিজে চিন্তা কৰা তাৰমানে আমি অংকটো এটা ৰিচাৰ্চ হিচাপে কেতিয়াও লোৱা নাই আমি ভাবিছোঁ যে এই অংকখিনি শিকি মোৰ ল'ৰা বা ছোৱালী ভৱিষ্যতে কোনোবা এটা ইঞ্জিনিয়াৰিঙত ছিট পাব লাগিব বা ক'ৰবাত ছিট পাব লাগিব সেই উদ্দেশ্যটো ৰাখি তাৰমানে আমি একদম পূৰা টেম্পলেট টাইপত অংকখিনি শিকাই লৈ গৈ আছোঁ গাঁৱৰ কণ্ডিশ্যনটো বেলেগ কিন্তু মোৰ নিজৰ অভিজ্ঞতাৰ পৰা মই দেখিছোঁ মই আমাৰ এটা ডাঙৰ কাৰ্যসূচী চলি আছে শিশু বিজ্ঞান সমাৰোহ তাত আপুনি আমি সদায় মন কৰিছোঁ যে গাঁৱৰ ল'ৰা ছোৱালীৰ পাৰফৰ্মেঞ্চ সদায় কিন্তু গাঁৱৰ চহৰতকৈ ভাল কাৰণ তেওঁলোকৰ এই ইনোভেটিভ চিন্তাটো বহুত বেছি তাত হয়তো আপোনাৰ গাঁৱত যদি পঞ্চাছজন ল'ৰা ছোৱালীৰ চল্লিছজনে অংকত ভাল নম্বৰ পাইছে তাত পঞ্চাছজনৰ কিন্তু বিছজনে ভাল নম্বৰ পাইছে কিন্তু সেই বিছজন জেনুইন আৰু শেহতীয়াকৈ যিটো মই দেখিলোঁ যে আমাৰ মিনিষ্টাৰ অফ হিউমেন ৰিচোৰ্চৰ যিটো মেথেমেটিক্সৰ এটা এচিভমেণ্ট ইনডেক্স তেওঁ কিমান কিহৰ ভিত্তিত কৰে মই ডিটেইল যোৱা নাই কিন্তু তাত দেখিছোঁ বিশেষকৈ অসমৰ ক্ষেত্ৰত কিন্তু গাঁৱত গাঁৱৰ আচলতে ইনডেক্সটো অকণমান চহৰতকৈ ওপৰতহে আছে আমাৰ গাঁৱৰ ল'ৰা ছোৱালী মই যে এতিয়াও কিছুমান ইনোভেটিভ ধৰণে বেলেগ বেলেগ ধৰণে কাৰণ তেওঁলোকক হেঁচা মাৰি শিকাবলগীয়া কোনো নাই তেওঁলোকে স্কুলৰ ছাৰ আৰু তেওঁলোকৰ মাজতে সংযোগটো থাকে আৰু সেইকাৰণে তেওঁলোকৰ বোধ কৰোঁ নিজাকৈ চিন্তা কৰাৰ সময় পায় যিকণ সময় পায় তেওঁলোকে নিজাকৈ চিন্তা কৰি কামবিলাক কৰে হয়তো তেওঁলোকৰ ৰিজনিং পাৱাৰটো অলপমান যেন বেছি আৰু হয়তো সেইটো গাঁৱত এনেকুৱাও হ'ব পাৰে নেকি যে তেওঁলোকে পৰিৱেশটোতো পাইছে আৰু দেখি আছে আৰু যি ধৰণে এতিয়া নগৰত আমি বিভিন্ন ধৰণৰ এটা এজন ছাত্ৰক তেওঁৰ মনটো অন্যলৈ ঘূৰাই নিয়াৰ কাৰণে বিভিন্ন ধৰণৰ আহিলা নগৰত যিমান উপলব্ধ গাঁৱত হয়তো সেই পৰিৱেশ নাই সেইটো এটা হয়তো গাঁৱৰ আচলতে মেজাৰমেণ্ট বহুত বেছি কৰে তেওঁলোকে যিটো মেজাৰমেণ্ট চহৰ লৈ চলকে তেওঁলোকৰ মেজাৰমেণ্টৰ আইডিটো একদম কাৰণ তেওঁলোকে যতে তেনেকৈ মাটিয়ে বালিয়ে ঘূৰি বগি তেওঁলোকে মেজাৰমেণ্ট একহাত বুলি কিমান আপুনি এটা ল'ৰা সুধিলে বহুতে নাজানিব পাৰে গাঁৱৰ লগতে এহাত বুলি ক'লে ইমানখিনি বুলি ধুনীয়াকৈ আপোনাক দেখুৱাই দিব হয় গতিকে তাৰ লগত যেতিয়া তেওঁলোকে ফুট বা গছটো তুলনা কৰিবলৈ শিকিব তেওঁলোকৰ কাৰণে কামটো সহজ হৈ যায় বহু ক্ষেত্ৰত দেই আৰু দ্বিতীয় কথাটো হ'ল কি আৰু এটা কাৰণ আজিকালি কেলকুলেশ্যনটো বহুত অসুবিধা হৈছে কেলে আজিকালি চবৰে হাতে হাতে তেখেতে যি ভট্টাচাৰ্য যিদৰে কৈছে স্মাৰ্টফোনটো থাকেই গতিকে আজিকালি নেওতা মুখস্থ নকৰেই চিধাই কেলকুলেটাৰত মাৰি পটাপট অংকবিলাক কৰে সেইকাৰণে তেওঁলোকে নিজাকে যোগ নেওতা গাই বা কিবা কৰি অংকটো ঘপককৈ কৰিবলৈ তেওঁলোকে কষ্টই নকৰে তাৰমানে সেইকাৰণে তেওঁলোকে যে ৰিজনিং পাৱাৰবিলাক চিন্তা কৰি যেতিয়া কামবিলাক কৰিব লগা হয় কিছুমান আপোনাৰ যিবিলাক ৰিজনিং টেষ্টবিলাক আহে কম্পিটিটিভ এক্সামিনেশ্যনত তেওঁলোকে সহজে এইবিলাক সমাধান কৰিব নোৱাৰে তাতো তেওঁলোকে কেলকুলেটৰ ব্যৱহাৰ কৰিব নোৱাৰে আৰু সেই পৰীক্ষাবিলাকতো খুব কম সময়তে ধৰক পঞ্চাছ মিনিট সময় থাকিল হয়তো প্ৰশ্ন উত্তৰ দিব লাগিব সত্তৰটা প্ৰশ্ন উত্তৰ দিব লাগিব
আজিকালি ঐকিক নিয়মৰ অংক কৰিবলৈ বহুতে টান পায় টান পায় এতিয়া এইখিনিতে বাৰু ধৰক এনেই আমাৰ আলোচনাত কেইবাটাও তাৎপৰ্যপূৰ্ণ দিশ আহিছে যে আমি ল'ৰা ছোৱালীবিলাক নিজে সেই বস্তুটোত তেওঁলোক আকৃষ্ট হৈ থাকিব পাৰিব লাগিব প্ৰথম কথা দ্বিতীয়তে কথা হ'ল তেওঁলোকে গণিতটো তেওঁলোকে অনুশীলন কৰিব লাগিব এতিয়া আমি এনেকুৱা ধৰণৰ কোনো কথা আহিব পাৰে নেকি যে ছাত্ৰ ছাত্ৰীসকলক আমি শ্ৰেণীকোঠাত গতানুগতিক ক্লাছৰুম বা আমি সেইবিলাকৰ কথা কওঁ তথাপিতো এজন ছাত্ৰ বা এগৰাকী ছাত্ৰীক যেতিয়া আমি বিদ্যালয়ত এখনত এডমিশ্যন দিওঁ আমি বহু ক্ষেত্ৰত দেখিছোঁ এডমিশ্যন দিয়াৰ আগতেই সেই ছাত্ৰ ছাত্ৰীৰ অভিভাৱকে গৈ এজন টিউচনৰ শিক্ষকক ঠিক কৰে গতিকে আমি এই গোটেই আলোচনাখিনি এনেকুৱা ধৰণৰ এটা কথা হ'ব পাৰে নেকি যে ছাত্ৰ ছাত্ৰীজনে এডমিশ্যন লৈ পেলাই ক্লাছ কৰাই নাই তেওঁ গণিতটো টান পাবনে ঢিলা পাব অভিভাৱকেও নাজানে শিক্ষাৰ্থীও নাজানে কিন্তু তাৰ আগতীয়াকৈ আমি গণিতৰ টিউচনটো ঠিক কৰি দিছোঁ ফলত এজন ছাত্ৰই টিভি চোৱা কম্পিউটাৰত গেম খেলা অন্যান্য খেলা ধূলা কৰাৰ লগে লগে টিউচনত তেওঁলোকে যথেষ্ট সময় দিবলগীয়া হয় ফলত তেওঁলোকে নিজৰ যিটো পাৰদৰ্শিতা সেইটো দেখুৱাৰ কাৰণে প্ৰব্লেম চলভিঙৰ হেবিট তেনেকুৱা ধৰণে তেওঁলোকে যাব নোৱাৰাৰ কাৰণেও আমাৰ এটা হয়তো প্ৰব্লেম হ'ব পাৰে নেকি এই সম্পৰ্কত আপোনালোকে কি ক'ব বিচাৰে মই এতিয়া গুৱাহাটীতে জানো কেইটামান জেগা আছে গুৱাহাটী দুখনমান অভিজাত স্কুলত নাৰ্চাৰীত এডমিশ্যন পাবৰ কাৰণে প্ৰথম শ্ৰেণীত ক্লাছ ওৱানত এডমিশ্যন পাবৰ কাৰণে আগৰ পৰা তেওঁলোকৰ সেই তাত টিউচন ল'লে মানে সেইখন স্কুলত চিট পোৱাটো মই এতিয়া নাম ক'ব বিচৰা নাই স্কুলকেইখনৰ চিয়'ৰ একদম নিশ্চিত হৈ থাকে সেইকাৰণে চব অভিভাৱকে সেই তাত সেই কেন্দ্ৰকেইটাত গৈ পেলাই ল'ৰা ছোৱালীখিনিক তাত দিয়ে ফলত হয় কি তেওঁলোকে তাৰমানে তাত যে ক্লাছ ওৱানত এডমিশ্যন দিবলৈ টেষ্টটো ল'ব কি প্ৰশ্ন সুধিব তেওঁলোকে জানে আৰু তেনেকৈ তেওঁলোকক মানে একদম পূৰা স্পুন ফিডিং কৰি সেইখিনি শিকাই পঠিয়াই যায় সেই প্ৰথম দিনা যেতিয়া আপুনি তিনিবছৰীয়া চাৰিবছৰীয়া ল'ৰা ছোৱালীক আপুনি হেঁচা মাৰি ধৰি তেনেকুৱাকৈ কিছুমান ফিক্স টাইপত কুৱেশ্যনকে এনচাৰ শিকাবলৈ আৰম্ভ কৰিব লগে লগে তাৰ ব্ৰেইনৰ যিটো ক্ৰিয়েটিভ পাৱাৰটো তাতে আমি প্ৰথম দিনাই শেষ কৰি দিছোঁ গতিকে আমি আজিৰ এই আলোচনাত আমি প্ৰথমে এটা বস্তুৱে আমাৰ এই আলোচনাৰ পৰা আমি হয়তো সমাজলৈ এটা বাৰ্তা দিব পাৰোঁ যে শিক্ষাৰ্থীসকলে যদি নিজক গণিতৰ শ্ৰেণীত ভালকৈ মনোনিৱেশ কৰি তেওঁলোকে সেইমতে অনুশীলন কৰে ঘৰত যদি তেওঁলোকে যথেষ্ট অনুশীলন কৰে বা তেওঁলোকে পঢ়াৰ লগে লগে যে প্ৰাকৃতিক পৰিৱেশত গণিতটো কি ধৰণেৰে আছে সেই ধৰণৰ কথাবিলাকো যদি তেওঁলোকে জড়িত কৰিব বিচাৰে আমি ভাবোঁ যে আমি সমাজত যি ধৰণেৰে কৈ আছোঁ গণিত ভীতিগ্ৰস্ততা সেই বস্তুটো দূৰ হ'ব গতিকে আমি ভাবোঁ আমাৰ ফালৰ পৰা আজি এই আলোচনা ইমানতে সামৰিব বিচাৰিছোঁ গতিকে আমি সমাজলৈ এইটো বাৰ্তা দিব বিচাৰিছোঁ যে শিক্ষাৰ্থীসকলে গণিতটো এটা কঠিন বিষয় বুলি ভাবিব নালাগে কাৰণ গণিতটো সকলো বিষয় পঢ়াৰ কাৰণে এটা দৰকাৰী আহিলা গণিত এটা নিজৰ এটা নিজে বিষয় কিন্তু লগে লগে গণিত এটা আহিলাও আৰু যদি গণিতত ছাত্ৰ ছাত্ৰীসকলে যথেষ্ট সময় দি পেলাই তেওঁলোকে প্ৰব্লেম চলভিং হেবিট ৰাখে বা তেওঁলোকে যদি গ্ৰুপত আলোচনা কৰে বা তেওঁলোকে যদি প্ৰকৃতিলৈ ওলাই গৈ গণিতটোনো ক'ত কেনেকৈ আছে সেই কথাবিলাক আলোচনা কৰে তেতিয়াহ'লে আমি ভাবিম যে আমাৰ শিক্ষাৰ্থীয়ে গণিতৰ পৰা যথেষ্ট আমোদ পাব আৰু তেওঁলোকৰ উত্তীৰ্ণৰ হাৰ বা তেওঁলোকে গণিতত পোৱা নম্বৰৰ সংখ্যাও বাঢ়িব গতিকে আপোনালোক তিনিওগৰাকীকে আমি আজি ধন্যবাদ দিছোঁ আৰু আমাৰ এই আলোচনা ইমানতে সামৰিছোঁ ধন্যবাদ ধন্যবাদ